हेलो नमस्कार আজি আমি পঢ়িম ইংলিশ গ্রামাৰৰ নেৰেশন নেৰেশনৰ স্পিচ বুলি কোৱা হয় বা আমি যদি অসমীয়াত কওঁ তেতিয়া হলে এইটো হ'ব উক্তি তো এতিয়া নেৰেশন আছে আমাৰ দুই ধৰণৰ নেৰেশন আমি ভাগ কৰিব পাৰো দুটা ভাগত কি ডাইৰেক্ট স্পিচ স্পিচ বা ডাইৰেক্ট নেৰেশন স্পিচ আৰু দ্বিতীয়টো হৈছে আমাৰ ইনডাইৰেক্ট স্পিচ তো এইখিনিটো হল নেৰেশনৰ ভাগ তো এতিয়া প্ৰথমতে আমি উদাহৰণ লওঁ যে এটা উদাহৰণ ললো আমি হি said কমা ইনভাৰ্টেড কমা স্টাৰ্ট কৰিলো I like to play cricket মই ক্রিকেট খেলি ক্রিকেট তো ইয়াত কৈছে হি said মানে তেওঁ কৈছিল তেওঁ মানে ইয়াত তেওঁ নাই ইয়াত আছে I like to play cricket মই ক্রিকেট খেলি ভাল পাওঁ এই যে আমাৰ হি said আছে এইটো কও আমি রিপোর্টিং ক্লজ বলি কি বলি কও রিপোর্টিং ক্লজ এইটো কও আমি রিপোর্টিং ক্লজ বলি তো আমাক কৈছে ইয়াত হি said তো হ'ব রিপোর্টিং ক্লজ বাকি এই যে আমাৰ আছে তেওঁ কৈছে তো কি হৈ গ'ল রিপোর্টিং ক্লজ তাৰ পিছত তেওঁ যি কৈছে মানে যিখিনি কথা কৈছে সেই কথাখিনি হ'ব আমাৰ কি ক্লজ হ'ব এইটো হ'ব আমাৰ রিপোর্টেড ক্লজ তো হি said মানে তেওঁ ধৰি লোৱা মোক এজনে মানুহে কৈছে তেওঁ কৈছে মোক এই ধৰি লোৱা এইজন এজন মানুহ তো এও মোক কৈছে হি said তেওঁ মোক কৈছে সেই তেওঁ যি মোক ক'লে সেই কথাখিনি হ'ব ৰিপোৰ্টিং ক্লজ আৰু তেওঁ যিখিনি কথা মোক ক'ব মানে তেওঁ মোক ক'লা ধৰি লোৱা মই ক্ৰিকেট খেলি ভাল পাওঁ সেই কথাখিনি হ'ব ৰিপোৰ্টেড ক্লজ এইটো ৰিপোৰ্টিং ক্লজ এইটো ৰিপোৰ্টেড ক্লজ আৰু ৰিপোৰ্টেড ক্লজৰ ভিতৰত যিটো ভাৰ্ব থাকে সেই ভাৰ্বটোক কি বুলি কয় ৰিপোৰ্টেড ভাৰ্ব সেই ভাৰ্বটোক কি বুলি কয় ৰিপোৰ্টেড ভাৰ্ব ঠিক আছে তো এইখিনি হৈছে বেসিক কনসেপ্ট আমি আৰু এবাৰ ৰিভাইজ কৰি দিছো নেৰেশনক স্পিচ বুলি কোৱা হয় ইয়াক আমি দুটা ভাগত ভাগ কৰিব পাৰো ডাইৰেক্ট স্পিচ ইনডাইৰেক্ট স্পিচ তাৰ পিছত উদাহৰণ এটা ললো আমি হি said I like to play cricket তেওঁ মোক কৈছিল বা তেওঁ কৈছিল তেওঁ ক্ৰিকেট খেলি ভাল পায় মানে তেওঁ কৈছিল মই ক্ৰিকেট খেলি ভাল পাওঁ তো এই বাক্যটোত তেওঁ কৈছিল এইখিনি হ'ব আমাৰ ৰিপোৰ্টিং ক্লজ আৰু তেওঁ যিখিনি কথা কয় সেইখিনি হ'ব আমাৰ ৰিপোৰ্টেড ক্লজ আৰু ৰিপোৰ্টেড ক্লজৰ ভিতৰত মানে এই বাক্যটোৰ ভিতৰত যিটো ভাৰ্ব থাকিব সেই ভাৰ্বটো হ'ব আমাৰ ৰিপোৰ্টেড ভাৰ্ব এইখিনি হ'ল বেসিক কনসেপ্ট তো ইয়াৰ পাছত আৰু আহিব এছাৰটিভৰ ক্ষেত্ৰত ডাইৰেক্ট টু ইনডাইৰেক্ট ইনডাইৰেক্ট টু ডাইৰেক্ট এনেকৈ আমি নেৰেশন কৰিব লাগিব তো সেইবোৰ অন্য এটা ভিডিঅ'ত দেখুৱাম তো লগ পাম অন্য এটা ভিডিঅ'ত ইয়াৰ পাছৰখিনিৰ সৈতে তো তেতিয়ালৈকে বাই বাই